হে গাইজ, যদিহে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। লগতে এটা কথা কওঁ যে মোৰ আৰু এটা ইউটিউব চেনেল আছে, নামটো হৈছে দেৱাশীষ ব্লগ 20K। আপোনালোকে যদি চাব বিচাৰে ডেস্ক্ৰিপশ্যনত লিংক দিয়া আছে, এবাৰ গৈ চাই ল'ব। পুনৰ বিবাহপাশত আবদ্ধ হ'ব ওলাইছে অসমৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী। কোননো সেইগৰাকী জনপ্ৰিয় অভিনেত্ৰী জানিবলৈ ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব লাগিব। বিবাহপাশত আবদ্ধ হ'ব ওলাইছে অসমৰ জনপ্ৰিয় অভিনেত্ৰী তথা ৰং চেনেলত সম্প্ৰচাৰিত হৈ যোৱা আহিনো আবেলি চিৰিয়েলত অদিতি চৰিত্ৰত অভিনয় কৰা অভিনেত্ৰী অনন্যা পৰাশৰ। বহুদিনীয়া প্ৰেমৰ অন্তত তেওঁ বিবাহপাশত আবদ্ধ হ'ব ওলাইছে। আপোনালোকে বাৰু জনপ্ৰিয় অভিনেত্ৰী অনন্যা পৰাশৰৰ খবৰটো শুনি কেনেকুৱা পালে মোক এটা কমেণ্ট কৰি জনাবচোন। আমাৰ আজি ভিডিঅ'টো আছিল ইমানেই, আজিলৈ বাই বাই।